আজি পুনৰ এতি নতুন জায়গালৈ যাবলৈ ওলাইছো। আজি দিনটো ঠাণ্ডা, ৰাতিপুৱাৰ পৰা বেলি দেখিবলৈ পোৱা নাই, গতিকে এই ঠাণ্ডাৰ সুযোগ লৈ আমি নতুন এটা ভিডিঅ' বনাবলৈ গৈ আছো। তো বলক। তো হেলমেট লগাই ললো, তেল ভৰাই ললো, এয়া গৈ আছো। এতিয়া আমি পালোঁ কঠীয়াতলী চাৰিআলি। কঠীয়াতলী চাৰিআলি ৰাইট চাইডে সোমাই যাব লাগিব, আৰু ইয়াতে থিয়েটাৰ কিবা লাগি আছে। চাওকচোন আপোনালোকে ইয়াত কিবা থিয়েটাৰ হয়, কহিনুৰ থিয়েটাৰ। তো এতিয়া আমি কুণ্ডলীলৈ গৈ আছোঁ। কুণ্ডলী পাই ৰাইট চাইডে লৈ ল'লোঁ। অলপ ভাঙা চিঙা ৰাস্তা আছে, এইটো আপোনালোকে গৈ থাকিব লাগিব। আকৌ চিধা যাব লাগিব, চিধা গৈ এইখনে হয় সেইখন। ইয়াত বিলাহী খেতি কৰি থকা হৈছে। তো আহি পালোঁ এয়া চাওক কিমান ধুনীয়া দেখিছে, ফিল্ডৰ নিচিনা। আগত আৰু আছে, আপোনালোকক দেখাই আছোঁ। তো এইটোৱে জাগা, এইটোৱে হয় লোকেল লাডাখ বুলি কোৱা হয়। ইয়াকে মানুহে লোকেল লাডাখ নাম দিছে। ইয়াত আগতে কুঁৱাৰী আছিল, পাহাৰখন আছে। এয়া পাহাৰখন এতিয়া বৰ্তমান ইমান ক্লিয়াৰ হৈ থকা নাই, যিহেতু নিয়ৰ পৰি আছে, কুঁৱলী পৰি আছে। তো বগা হৈ আছে, ভালকৈ দেখা পোৱা নাই। ভাল লাগে, আহি চাই ভাল লাগে। ইয়াত মই আগত আৰু দেখাই আছোঁ। আহে ৰাইডাৰবোৰ, আহে পাৰ্টিও খায়, কিছুমানে আহি পাৰ্টি খাবলগীয়া জেগাও হয় আৰু চাবলগীয়া জেগাও হয়, দুইফালৰ পৰা হয়। তো ইয়াৰ ৰাতি থাকিলে কেনেকুৱা হ'ব বাৰু? ৰাতি এদিন থাকি যাব লাগিব, তম্বু চম্বু আনি। আৰু মই এনেকুৱা ভালে পাওঁ, এনেকুৱা জেগাবিলাকত থাকি খুব ভাল লাগে মোৰ। আহি ঘূৰি ফুৰিয়ে ভাল লাগে, আৰু এনেকুৱা জেগাবোৰ মোৰ চাইও ভাল লাগে। আমি আহোঁতে দোকানৰ পৰা মৰ্টন কিনি আনিছিলোঁ, মৰ্টন খাওঁ। এতিয়া চেনেলটোৰ নামো মৰ্টনে হয়, তো আমি মৰ্টন খাওঁ। এয়া আছে মোৰ লগৰ এটাই মৰ্টন দি আছে, তো আমি সকলোৱে খাইছোঁ। এয়া আমাৰ পংকজ আৰু এয়া সুমন্ত। লাডাখত পাহাৰো পায় গাইছ, লোকেল লাডাখত খৰি আনিব পাৰে। ক্যা বাত হে স্যার, ক্যা বাত হে স্যার, খৰি পোৱা যায়, কিন্তু অৰিজিনেল লাডাখত খৰি পোৱা নাযায়। আমাৰ লোকেল লাডাখটো বেছি ফেমাছ নে সেইটো লাডাখ বেছি ফেমাছ আপোনালোকে জনাবচোন। এইবোৰ এনে জ্বলাব কাৰণে ঘৰৰ জংঘলী খৰি আনিছে। ঠিক হে, ঠিক হে সমৰিয়া। ফটো যদি উঠিব বিচাৰে না পোষ্ট দিবলৈ কাৰণে আপোনাৰ ইয়াত এইবোৰ আছে, দেখিছেনে? এইবোৰত উঠি উঠি আপোনালোকে পোষ্ট দিব পাৰে। কি এইবোৰত উঠি উঠি ধুনীয়া ধুনীয়া পোষ্ট দি দি আপোনালোকে ফটো শ্বুট কৰিব পাৰে। মই চশমা লগাই ললোঁ। ৱাও, বিউটিফুল! লগাই বেছি আন্ধাৰ আন্ধাৰ দেখা পাই আছোঁ, গতিকে চশমাটো খুলি দিয়াই ভাল হ'ব। তো চশমা খুলি দিলোঁ, আৰু এনেও মোক চশমা শ্বুট নকৰে। তো আজিলৈ ইমানেই আছিল, চালোঁ দেখুৱালোঁ। নেক্সট ভিডিঅ'ত পুনৰ লগ পাম। আৰু এনেকুৱা মূৰ্খতে ভিডিঅ' চাই থাকিবলৈ হ'লে ছাবস্ক্ৰাইব কৰি লওক, আৰু শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব, কিবা সুধিব লগা থাকিলে, জানিব লগা থাকিলে। তো আজিলৈ বাই বাই।